নমস্কাৰ মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ বিশেষ এটা ভিডিঅ' লৈ আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ। তো আপোনালোকে ফুলৰ বতৰত যেতিয়া ফুলৰ পুলি কিনে তে বহুতৰ এটা কথা দেখা যায় যে প্ৰায় এটা কমপ্লেইন আহে যে পুলিখিনি নিয়াৰ পিছত দুই এটা পুলি হয়তো আপোনাৰ মৰে। স্বাভাৱিকতে বহুত কাৰণ থাকিব পাৰে মৰাৰ, তথাপিতো মই ভাবিলোঁ কেইটামান কাৰণ আপোনালোকক সাৱধান কৰি দিওঁ। আৰু যিকেইটা কাৰণৰ কাৰণে সাধাৰণতে পুলিবিলাক মৰে সেইকেইটা কাৰণ আপোনালোকে যদি জানে তেনেহ'লে মৰাটো কিছু কম হ'ব। প্ৰথমতে আপোনালোকে চিন্তা কৰিবলগীয়া যিটো কথা থাকে সেইটো হ'লকে নাৰ্চাৰীত পুলি কিনোতে আপুনি প্ৰথম এইটো কথা সুধিব যে পুলিটো মই কেনেকুৱা জেগাত ৰাখিম। হয়তো সি ফুল ছান বিচাৰে, সম্পূৰ্ণ ৰ'দ বিচাৰে, নে চেচুক বিচাৰে, নে ছাঁ জেগা দি ছাৰ্ভাইভ কৰে। যদি এনেকুৱা গছ আছে, কিছুমান গছ আছে যে পোহৰ লাগে কিন্তু হয়তো ব্ৰাইট ছানলাইট হ'লেও হয় কিন্তু ডাইৰেক্ট ছানলাইটত সিমান সি ভাল পাৰফৰ্ম নকৰে। বহুত গছ আছে তেনে এৰেকা পাম, আপুনি ধৰি লওক এটা মই উদাহৰণস্বৰূপে কৈছোঁ, এৰেকা পাম আপুনি খুব ব্ৰাইট ছানলাইটত বহুত দিনৰ কাৰণে হয়তো ভাল পাৰফৰ্ম নকৰিব পাৰে কিন্তু সেইবুলি যদি ব্ৰাইট লাইটত থাকে বা ঘৰৰ ভিতৰতো থাকিব পাৰে কিন্তু উজ্জ্বল জেগাত ৰাখক, পোহৰ আছে যথেষ্ট বা বতাহ চলাচল কৰে তেনেকুৱা জেগাত, তাৰ কাৰণে চুইটেবল। গতিকে জেগাটোৰ যদি বিষয়ে আপুনি জানে তেনেহ'লে আপোনাৰ সেইটো ৰখাত যথেষ্ট সুবিধা হয়। ফাৰ্ষ্ট কণ্ডিশ্যনটো যি আপোনালোকে প্ৰথমতে আপোনালোক ক'লোৱেই যে প্ৰথম কথা হ'ল ঠাই নিৰ্বাচন। এইটো আপোনালোকে গম পালেই যে খুব বেছি ৰ'দত কিছুমান ভাল পাৰফৰ্ম কৰে, কিছুমানে চেচুক জেগাত পাৰফৰ্ম কৰে বা কিছুমানে হয়তো ভিতৰৰ জেগাত বেছি পাৰফৰ্ম কৰে, ডাইৰেক্ট ৰ'দ নালাগে। উদাহৰণস্বৰূপে মই যেনে কৈছোঁ এন্থুৰিয়াম, এন্থুৰিয়াম এনেকুৱা এটা গছ য'ত আপোনাক ছানলাইটৰ দৰকাৰ নহয়। বাৰাণ্ডা জেগাটো অতি সুন্দৰ, ভিতৰত অতি ভিতৰতকৈ মই ভাবোঁ বাৰাণ্ডাত বেছি সুন্দৰ, কাৰণ তাত বাহিৰত বতাহ চলাচল থাকে, অথচ ই ডাইৰেক্ট ছানলাইট নিবিচাৰে। তাৰ বিপৰীতে আপুনি ধৰক কিছুমান গছ আছে যেনে গোলাপ, আপুনি ধৰক উদাহৰণস্বৰূপে গোলাপ যদি আপুনি চাই তে গোলাপক আপোনাৰ ৰ'দ লাগে, গোলাপক ৰ'দ ঘাই জেগা লাগিব, গোলাপত চেচুক জেগাত গোলাপ নহয়। তাৰপিছত আপোনাৰ ধৰক থোজা, মই যদি কওঁ যে আমি বিদ্যাপাত বুলি কৈ থলুৱাকৈ, তো বিদ্যাপাতত থোজা যদি আপোনালোকে চাই যে থোজাৰ ক্ষেত্ৰত আপুনি দেখা যাব যে ফুল ছান ৰিকুৱাৰ্ড, সম্পূৰ্ণ ৰ'দ লাগে। এইটো আপোনাৰ সম্পূৰ্ণ ৰ'দ থকা গছ আৰু ইয়াত আপুনি শ্বেপো দিব পাৰে আৰু সুন্দৰ ৰ'দ জেগাত পানী জমা নোহোৱা ৰ'দ ঘাই জেগা দি ভাল পাৰফৰ্ম কৰে। তাৰ বিপৰীতে আপুনি এৰেকা পাম যদি চাই তাতে আধা ৰ'দ আপোনাৰ হয়তো দুই এঘণ্টা ৰ'দ বা দুই এঘণ্টা ছাঁটো আৰু এৰেকা পামে ভাল পাৰফৰ্ম কৰে, সেইটো এটা কথা জৰুৰী। প্ৰথম কণ্ডিশ্যনটো হ'ল যে আপুনি ঠাইটো আপুনি কেনেকুৱা জেগাত আপুনি থ'ব পুলিটো, সেই কথাটো আপুনি সুধি যদি নলয় তেনেহ'লে অসুবিধাত পৰিব পাৰে, কাৰণ গৰম জেগাৰ বস্তু যদি ঠাণ্ডাত থৈ দিয়ে বা চেচুকত থৈ দিয়ে হয়তো ভাল পাৰফৰ্ম নকৰিব। তাৰ বিপৰীতে মাৰাণ্টা, যেনেকৈ এইটো ৰঙচুৱা পাতটো দেখিছে, মাৰাণ্টা পাতটো অতি সুন্দৰ, ইয়াৰ কালাৰফুল পাতবিলাক বেছি ৰ'দতে ভাল পাৰফৰ্ম নকৰে, পাতটো জ্বলি যোৱা নিচিনা হয়, কালাৰটো ফেড হৈ গুচি যায়, গতিকে ইও চেচুক জেগা বিচাৰে। গতিকে এই কথাটো আপোনালোকে জনাটো দৰকাৰ। তাৰ বিপৰীতে আৰু এটা পুলি আমি দেখোঁ সাধাৰণতে বেলজিয়াম এজেলিয়া, ফুলটো অত্যন্ত সুন্দৰ, মানুহে পচন্দ কৰে খুব, দেখিবলৈ অত্যন্ত ধুনীয়া, কিন্তু ঠাণ্ডা জেগাৰ গছ, খুব বেছি হাই টেম্পাৰেচাৰ টলাৰেট নকৰে। আমি দেখিছোঁ যে বাৰাণ্ডা দি খুব ভাল পাৰফৰ্ম কৰে কিন্তু একেবাৰে আউটডোৰ দি ভাল পাৰফৰ্ম নকৰে, তাপ লগাই যদি বাহিৰত থৈ দিয়ে তেনেহ'লে ই পানী বেছি জমা হোৱাৰ লগে লগে বাৰিষা ইয়াৰ মৰ্টেল দি হোৱা দেখা যায় সাধাৰণতে। সেইকাৰণে বাৰাণ্ডা কাৰণে অতি উত্তম কিন্তু বতাহ চলাচল কৰা অকণমান পোহৰ জেগাতেই ভাল পাৰফৰ্ম কৰে। আৰু ইয়াৰ কালাৰ ঢেৰ আছে, আপোনালোকে সেইমতে সুবিধামতে লৈ ল'ব আৰু মেইনটেনেঞ্চৰ কাৰণে ইজি। যেনে মানে ফাৰ্ণ জাতীয় গছ আপুনি ক'লোঁ যে ফাৰ্ণ জাতীয় যদি আপুনি গছ হয় তেতিয়া সেইবিলাকো কিন্তু আংশিক আপোনাৰ ৰ'দ হ'লেই হয়, খুব বেছি আধা ঘণ্টা দহ মিনিট এঘণ্টা ৰ'দ হ'লেই চাফিচিয়েণ্ট, আদাৰৱাইজ আপুনি ছেট জেগাতেই ভাল পাৰফৰ্ম কৰে আৰু ভালকৈ বহলিবলৈ সময় পায়, অথচ বেছি ৰ'দ পালে সি জ্বলিহে যায়। ইয়াৰ ভিতৰতে মই এটা কথা কৈ থওঁ, বিশেষকৈ ফল মূল জাতীয় গছ যিবিলাক আপুনি ফল বা জামু বা বগৰী, মই দেখুৱাইছোঁ জামু বা বগৰী গছ আছে আপোনালোকে দেখিছে, এইবিলাকত যেনেকৈ একদম সম্পূৰ্ণ ৰ'দ ঘাই জেগাত হোৱা গছ, খালি ইয়াত পানী জমা হ'ব নালাগে আৰু মাটি কণ্ডিশ্যনটো বেলেগ বেলেগ জেগাত বেলেগ বেলেগ হয়, যদি এচিডিক চইল হয় তেনেহ'লে অকণমান সামান্য চূণ দিলে আপোনাৰ টেঙাটো ভাৱটো কমে, সেইটো বেলেগ কথা। তাৰ বিপৰীতে পানী জমা নোহোৱা জেগাত আপুনি ৰাখে ফল মূল জাতীয় গছৰ কাৰণে সুবিধা। ক্ৰটন, এইটো যেনেকৈ লোকেল ক্ৰটন, লোকেল ক্ৰটন একো দিগদাৰ নাই, ৰ'দ ঘাই জেগাৰ কাৰণে আপোনাৰ সুন্দৰ জেগা আৰু ৰ'দ ঘাই হ'লেহে এই কালাৰটো আহিব, আদাৰৱাইজ যদি চেচুক জেগাত ৰাখে ই ভাল কালাৰ নাহে, ই সেউজীয়া হৈ গুচি যাব। দ্বিতীয় কণ্ডিশ্যনটো হ'ল আপোনালোকে নিয়ে লগে লগে পুলিটো কেতিয়াও শ্বিফ্ট কৰি নিদিব, মানে বেলেগ জেগালৈ আপুনি শ্বিফ্ট কৰি নিদিব, কাৰণ পুলিটো বেলেগ এটা পৰিৱেশত পোৱাৰ লগে লগে দুই চাৰিদিন সময় লাগে সি এডজাষ্ট কৰোঁতে, গতিকে এটা ফটকৈ শ্বিফ্ট কৰি দিয়াটো ঠিক নহয়। আচ্ছা, শ্বিফ্ট কৰোঁতে এটা কথা মন কৰিবলগীয়া, যেতিয়া আপোনালোকে ঠোঙাটো কাটে বা ঠোঙাটো যেতিয়া আপোনালোকে ফালে, এটা কথা মন কৰিবলগীয়া, ঠোঙাটো কেতিয়াও হাতে ধৰি পেলাই দুফাল কৰিবলৈ ফালি দিব নালাগে। যদি কিবা কাৰণে মাটি তাত কোমল মাটি থাকে, যেনে ইয়াত মই কৈছোঁ আপোনাৰ যেনে এজেলিয়াত, ইয়াত আপোনাৰ যিখিনি মাটি আছে ইয়াত আপোনাৰ লিফ মছ আছে বা পাত পচা আছে আৰু ভাৰ্মি কম্পজ আছে, এইটো যদি আপুনি ধৰি পেলাই হাতে ধৰি পেলাই ফালি দিয়ে তেনেহ'লে কি দেখা যাব, তেনেহ'লে গোটেই মাটিখিনি চেদলি পেদলি হৈ যাব, হৈ যোৱাৰ পিছত ইয়াৰ পুলিটো প্ৰায় শিপাটো নেকেট হৈ ওলাই যাব, খালী হৈ ওলাই যাব, য'ত তাৰ ছাৰ্ভাইবিলিটি চান্সটো কম থাকিব। তেনে ক্ষেত্ৰত আপুনি কি কৰিব, এখন কটাৰি ল'লে লৈ পেলাই ধুনীয়াকৈ আপোনাৰ ঠোঙাটো এনেকৈ আপোনাৰ কাটি ল'লে তেতিয়া কি হ'ব, ইয়াত দেখিব আপুনি ইয়াৰ এইখিনি লোকচান নহয় আৰু তাৰ বিপৰীতে সুন্দৰকৈ ইয়াৰ শিপাটো আপোনাৰ ওলাই গুচি আহিব, এইখিনি ওলাই লিফমলটো ওলাই গুচি আহিলে। আৰু এইটো কথা মনত ৰাখিব, যেনেকুৱা মাটিত এই পুলিটো আছে প্ৰায় তেনেকুৱা মাটি দিব পাৰিলে ভাল, মানে মাচিৰ পাৰ্চেণ্টেজ বা ককপিটৰ পাৰ্চেণ্টেজ বা আপোনাৰ ভাৰ্মি কম্পজৰ পাৰ্চেণ্টেজটো প্ৰায় তেনেকুৱা হোৱাটো দৰকাৰ, সেইটো এটা মষ্ট ইম্পৰ্টেণ্ট ফেক্টৰ। প্ৰথম কথা থাকিল আপোনাৰ জেগাটো, দ্বিতীয় কথাটো থাকিল আপুনি শ্বিফটিং কৰোঁতে যেনেকুৱা মাটি ইয়াত পুলিটোত আছে তেনেকুৱা দিলে ভাল। থাৰ্ড কণ্ডিশ্যনটো হ'ল পুলিটো ধৰক আপুনি বদলি কৰিলে, তেনেহ'লে তাৰ বিপৰীতে সেইটো লগে লগে নি পেলাই আপুনি ৰ'দত বা গৰম জেগাত কেতিয়াও নাৰাখিব, অকণমান চেচুক জেগাত ৰাখিব, কাৰণ এটা শ্বক খায় পুলিটোৱে, যদি গৰম বা ঠাণ্ডাত বা মাটিৰ যিটো কম্পজিশ্যন চেঞ্জ হোৱাৰ লগে লগে বা শিপা দুই এটা অকণমান দুখো পাব পাৰে, গতিকে পুলিটো সদায় ঠাণ্ডা জেগাত ৰাখিলে সাময়িকভাৱে পানী দিলে দি পেলাই তাক ৰাখি দিলে, সেই কথাকেইটা আপোনাৰ জৰুৰী। এতিয়া মই আটাইতকৈ দৰকাৰী কথা যিটো আপোনাক কৈছোঁ আপোনালোকে মনত ৰাখিব, আপোনালোকে বহুতে জানে বা বহুতে নাজানিব পাৰে, নতুন মানুহ থাকিব পাৰে, মই সেইকাৰণে জনাই দিছোঁ। যেনে আপোনাৰ ধৰক এইটো আপুনি এটা জামু পুলি, আপুনি এইটো ব্লেকবেৰী পুলি, ক'লা জামু পুলি, ইয়াত আপুনি দেখিছে এটা ৰুট ষ্টক থাকে, এইখিনিতে এটা জইণ্ট এটা থাকে, ইয়াত হাইব্ৰিডৰ এটা ওপৰ ডালটো আছে, তলত আপোনাৰ ৰুট ষ্টক এটা থাকে।
এই দুইটা যেটো জয়েন্ট তার তলৰ পৰা যেটো কোঁহ ওলাই সেই কোঁহটো সদায় ভাঙি দিব লাগে, কাৰণ সেইটো আপুনি বনাইছে থলুৱা গছ কণ্ডিশ্যনৰ লগত মিলিব কাৰণে কোঁহটো ওলাইছে। সেই কোঁহটা যদি ভাঙি নিদিয়ে তেনেহ'লে সেইটো যদি বাঢ়ি বাঢ়ি গৈ থাকে তেনেহ'লে মেইন যিডাল হাইব্ৰিডৰ ষ্টক লগাইছে সেইটো যদি আপুনি বাঢ়িবলৈ সুবিধা নাপাব আল্টিমেটলি পুলিটো মৰি যাব আৰু আলি পেলাই জংঘলী পুলিটো হৈ যাব। তো বহুতৰ দেখা যায় গোলাপৰ ক্ষেত্ৰত সাধাৰণতে আমি দেখোঁ মানুহে নি পেলাই আমাক কয় যে মই যোৱা বছৰ নিছিলোঁ বা তাৰ আগৰ বছৰ নিছিলোঁ কিন্তু পিছত গৈ পেলাইতো জংঘলী ওলালে, কাৰণটো আনেকো নহয় সি জংঘলী যিটো জইণ্ট যদি আপুনি এটা ভাঙি নাই দিয়ে তেনেহ'লে সি আপোনাক গৈ পেলাই সেইটো জেগাত অসুবিধা কৰিব পাৰে। এই ক্ষেত্ৰত মই আপোনাক এটা উদাহৰণ দেখুৱাই দিছোঁ, এইটো যিহেতু এটা বগৰী পুলি আপোনালোকে দেখিছে এই বগৰী পুলিটো এটা কথা আপুনি মন কৰিছে এইটো হ'ল আপোনাৰ যিটো ফাইনেলি আমি যিটো হাইব্ৰিডৰ ষ্টক বিচাৰিছোঁ সেইটো, কিন্তু তাৰ বিপৰীতে এটা জইণ্টৰ তলত আপুনি দেখিছেন এইকেইটা যে জংঘলীকেইটা ওলাইছে এইটো সদায় ভাঙি দিব লাগে। ইয়াৰ বিশেষত্বটো কি আপুনি দেখিব এই ৰেগুলাৰ গছজোপাতকৈ পাৰ্মানেণ্ট গছজোপাতকৈ ইয়াৰ কাঁইটৰ সংখ্যাটো বেছি, পাতবিলাক ঘন আৰু গছটো একদম থৰঙা নতুনকৈ চুটটো খুব ধুনীয়াকৈ ওলাব। এই কথাটো সাৱধান হ'ব, এইটো যদি ভাঙি নিদিয়ে তেনেহ'লে এই গছজোপা যদি গা কৰি যায় তেনেহ'লে মূল গছজোপা যিজোপা গছ আপুনি সঁচ বিচাৰিছে সেই গছটো পৰাৰ পৰা আপুনি বঞ্চিত হ'ব। ইতিমধ্যে আপোনাৰ নিয়মকেইটা আপোনাক ক'লোৱে, ইয়াৰ পিছত আৰু এটা খুব দৰকাৰী বিধি মই আপোনাক থাকি গৈছে মই আপোনালোকক পুনৰ সোঁৱৰাই দিছোঁ যে পানী দিয়া বিধিটো, যেনে ধৰক আপোনাক যদি স্নেক প্লাণ্ট ৰাখিছে তেনেহ'লে এসপ্তাহৰ মূৰত এদিন পানী দিলে হ'ল, কিন্তু যদি আপুনি এৰেকা পাম ৰাখিছে তিনিদিন বা চাৰিদিনৰ মূৰত পানী দিলে হ'ল, কিন্তু তাৰ বিপৰীতে যদি আপুনি এন্থুৰিয়াম ৰাখিছে তেনেহ'লে সদায় দৈনিক পানী দিব লাগিব, কিন্তু এটা কথা সদায় মনত ৰাখিব যাতে পানী কেতিয়াও জমা নহয়। এইকেইটা হ'ল আপোনাৰ বেছিক কাম যিকেইটা আপুনি সদায় মন দিব, এনেকুৱা ধৰণৰ পুলি আপুনি যেতিয়া নতুনকৈ নিয়ে বা শ্বিফটিং কৰে বা নতুনকৈ ঘৰত কিনি নিওঁতে এইকেইটা কথা মন দিব। তাৰ বিপৰীতে মই ভাবোঁ যেতিয়া আপুনি ঘৰখনত আপুনি নতুনকৈ ফুল পুলি ৰখাটো ভাবিছে বেছিক কেইটামান বস্তু আপুনি সদায় ৰখাটো দৰকাৰ। প্ৰথম বস্তুটো হ'ল আপুনি ভাৰ্মি কম্পষ্ট অলপ সদায় ৰাখিব, সাৰ দিবলৈ কিমান দিব সাধাৰণতে আমি একমুঠি দুমুঠি দিওঁ এটা এটা টাবত তেনেকৈয়ে দিওঁ আমি সাধাৰণতে আৰু মাহত এবাৰমান দিলেও যথেষ্ট, তাৰ বিপৰীতে দৰকাৰ নাই। বহুতে ইয়াক তিয়াই পেলাই দিয়ে বা এনেকৈ আপুনি গুড়িকৈও দিব পাৰে, দিওঁতে খালি এটা কথা মনত ৰাখিব গুড়িটো অকণমান খুচৰি পেলাই দিলে ভাল, তেতিয়া খুচৰি পেলাই দিলে মাটিৰ তলত সাৰটো সোমাই যাবলৈ সুবিধা হয় আৰু তাৰ বিপৰীতে আপুনি পানী দিব পাৰে অসুবিধা একো নাই। তাৰ বিপৰীতে আপুনি কেতিয়াবা চাফ বুলি এটা প্ৰডাক্ট আছে ফাংগিচাইড মানে ভেঁকুৰ যদি প্ৰব্লেম আহে তেনেহ'লে চাফ জাতীয় প্ৰডাক্টটো আপোনালোকে ৰিকমেণ্ড মই কৰোঁ, এই প্ৰডাক্টটো সুন্দৰ কাম কৰে আৰু ডোজটো হ'ল 2 গ্ৰাম/লিটাৰ, এনেকুৱা ধৰণে পানী দি পেলাই আপুনি এইটো ব্যৱহাৰ কৰিব পাৰে। তাৰ বিপৰীতে এক্টাৰ বুলি এটা প্ৰডাক্ট আছে, এইটো আপুনি এক্টাৰটো আপুনি দিব পাৰে, এইটো আপুনি দিয়াটো খুব ভাল ৰিজাল্ট দিয়ে ইনচেক্টিচাইড হিচাপে বা বেলেগ ইনচেক্টিচাইড আপুনি পাব স্বাভাৱিকতে সাৰ দোকানলৈ গ'লে বেলেগ ইনচেক্টিচাইড পাব। তথাপিতো মই কৈছোঁ বেছিক যিকেইটা বস্তু এটা হ'ল চাফ আপুনি ৰাখি থ'লে, এক্টাৰ এটা ৰাখি থ'লে আৰু অকণমান যদি ভাৰ্মি কম্পষ্ট ৰাখি থয় বেছিক আপোনাৰ টুলছকেইটা থাকিলে দৰকাৰ পৰিলে আপুনি কোকোপিট ৰাখি থ'ব পাৰে, কোকোপিট আপোনালোকে কেক হিচাপে পাব, ঘৰকে নিলে আপোনাৰ দামটো কম পৰিব, খালি এটা কথা ধুই পেলাই ব্যৱহাৰ কৰিব। স্বাভাৱিকতে এইদিনে মই যিকেইটা আপোনাক কথা ক'লোঁ এইকেইটা কথা আপুনি গম পোৱাৰ লগে লগে মই ভাবিছোঁ এই ধৰণে আপুনি এখন নতুন যেতিয়া বাগিচা কৰিবলৈ লৈছে বা নতুনকৈ পুলি কিনিবলৈ লৈছে আপুনি এইকেইটা নিয়ম যদি ফ'ল' কৰে মই ভাবোঁ আপোনালোকৰ পুলিখিনি বাচি থকাত বা পুলিখিনি ভাল হোৱাত আপোনালোকৰ সহায় হ'ব। আৰু এইধৰণে যদি আপুনি ভাবিছে যে ভিডিঅ'টো আপোনালোকক কিছু সহায় কৰিছে তেনেহ'লে আপুনি ভিডিঅ'টো আপুনি ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ আমিও এনেকুৱা ধৰণৰ ভিডিঅ' বনাই যাবলৈ উৎসাহিত হ'ম। আমাৰ ডেছক্ৰিপশ্যনত ফোন নম্বৰটো থাকিব, কিবা যদি বিশেষ অসুবিধা হয় আপুনি ফোনৰ লগত যোগাযোগ কৰিব, বাকীখিনি কথা আমি ফোনত পাতি ল'ম। ধন্যবাদ।